প্ৰত্যেকটো মুহূৰ্ততে এটা প্ৰত্যাহ্বান, বিশেষকৈ কোভিড ঘনে ঘনে বৈঠক অনুষ্ঠিত হৈছে, স্বাস্থ্যমন্ত্ৰী দায়িত্ব নতুনকৈ দিয়া হৈছে, মুখ্যমন্ত্ৰী কঠোৰ হৈছে, প্ৰতিটো মুহূৰ্ততে সক্ৰিয় হৈ আছে মুখ্যমন্ত্ৰী। চাওক, এতিয়া এখন কেবিনেট বৈঠক আছে 6 বজাত, প্ৰথমখন কেবিনেট বৈঠক। এতিয়া নৰ্মেলি কি হয়, এখন চৰকাৰ যেতিয়া হয় প্ৰথমখন কেবিনেট বৈঠকত ঠিক আছে নতুনকৈ কিছুমান পৰিকল্পনা, এতিয়া কিন্তু আমি চবেই গম পাওঁ যে ইয়াৰ মেইন ফ'কাছ, প্ৰাইমেৰী ফ'কাছটোৱে হ'ব ক'ভিড। আৰু ইতিমধ্যে আমি এইমাত্ৰ দেখুৱাইছে যে আমি এখন ক'ভিডক লৈ গুৰুত্বপূৰ্ণ এখন উচ্চস্তৰীয় এখন বৈঠক ইতিমধ্যে অনুষ্ঠিত হৈ গৈছে, য'ত উপস্থিত আছে আৰক্ষী সঞ্চালক প্ৰধান, স্পেচিয়েল DGP GP সিং, ভাস্কৰ জ্যোতি মহন্ত, তাৰ লগত আছে ডিজাষ্টাৰ মেনেজমেণ্টৰ মন্ত্ৰী যোগেন মোহন ডাঙৰীয়া, তাতে নতুনকৈ আজি পৰ্টফলিঅ' পোৱাৰ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তকে ধৰি মুখ্যমন্ত্ৰীৰ নেতৃত্বত যি বৈঠক হৈছে তাত দুটা তিনিটা কথা স্পষ্ট কৰি দিছে যে কণ্টেইনমেণ্ট ৰুলছ, যোনবিলাক কণ্টেইনমেণ্ট জ'ন বনাইছে, জ'ন বনাই পেলাই ইয়াতে কোনো ধৰণৰ আৰক্ষীয়ে খুব বেছি ইমান নিয়ন্ত্ৰণ কৰা নাছিলে, কিন্তু তেওঁ কৈছে যে কণ্টেইনমেণ্ট জ'ন বনাই যদি আমি এনেকৈ থৈ দিওঁ তেতিয়াহ'লে কোনো লাভ নহ'ব, চ' কণ্টেইনমেণ্টবিলাক এনফৰ্চ কৰিবলৈ কৈছে, অৰ্থাৎ বলবৎ কৰিবলৈ কৈছে, কাৰ্ফিউ ৰেগুলেশ্যন বলবৎ কৰিবলৈ কৈছে, অৰ্থাৎ আমি আজিৰ পৰা দেখিম যে কাৰ্ফিউৱে হওক বা কণ্টেইনমেণ্টে হওক জ'নতে হওক কঠোৰ হ'ব আৰক্ষী বা প্ৰশাসন, সেইটো কথা নিশ্চিত। এতিয়াৰ পৰা হয়তো আমি যেনেকৈ প্ৰথম ৱেভত দেখিছিলোঁ যে কোনোবাই নামানিলে অকণমান লাঠি চাঠিৰ দেখিছিলোঁ, সেই সময়ত কিছুমান কথা বেয়া লাগে, কিন্তু মানুহে যেতিয়া ৰাইজে যেতিয়া নামানিব তেতিয়াহ'লে তেনেকুৱা কিছু মেজাৰ্ছ ল'ব লাগিব। ইয়াৰ দুটা কথা আছে যে পজিটিভিটি ৰেট কমাবলৈ কৈছে। আমাৰ আমি যদি চাওঁ সৰ্বভাৰতীয় পৰ্যায়ত পজিটিভিটি ৰেট আছে 17.80% 17.80 পজিটিভিটি ৰেট, তাৰ বিপৰীতে কিন্তু অসমত 8-9% ভিতৰত ফ্লাকচুৱেট কৰিছে, উঠি কিন্তু যোৱা নাই, ইয়াৰ পৰা বেছি বাঢ়ি যোৱা নাই, সেইটো এটা কিন্তু ভাল লক্ষণ যে এতিয়া আমি চাওঁ যে 8, 9, 10, 11 এনেকৈ গৈ থাকে পজিটিভিটি ৰেট, অৰ্থাৎ পজিটিভিটি ৰেট মানে কিন্তু ধৰক 100টাত কিমানটা কেইটা পজিটিভ হয়, তাৰমানে আমাৰ ইয়াতে 100টাই যদি টেষ্ট কৰে গড়ে এভাৰেজ অন এন এভাৰেজ 8-9 ব্যক্তি পজিটিভ হয়, কিন্তু সেই হাৰ যাতে কমাব পাৰি সেইটোৱে মূল লক্ষ্য। এতিয়া লক্ষ্যটো হৈছে যে পজিটিভিটি ৰেট যদি কমাই দিওঁ তেতিয়াহ'লে গোটেই নিয়ন্ত্ৰণৰ ক্ষেত্ৰত, ক'ভিড মেনেজমেণ্টৰ ক্ষেত্ৰত এটা ভাল এটা ভাল দিশে যাব। এতিয়া কেবিনেট মিটিঙত কি হ'ব পাৰে, ইয়াতে কেইবাটাও অপশ্যন আছে চৰকাৰৰ হাতত। এটাটো হৈছে চবেই ভাবি থকাৰ নিচিনাকৈ লকডাউন দিব নেকি, ফুল লকডাউন, কমপ্লিট লকডাউন, যে 14 দিন বা 15 দিনৰ লকডাউন এটা দি চাব নেকি। নহ'লে চৰকাৰৰ হাতত আৰু কি অপশ্যন আছে, এতিয়া অপশ্যন চাই আছিলে যে কণ্টেইনমেণ্ট জ'ন, 2টা বজালৈকে বজাৰ হাত বন্ধ কৰি দিছে, 6 বজাৰ পৰা কাৰ্ফিউ। এতিয়া এনেকুৱা হ'ব পাৰে যে শনি দেওবাৰে ফুল কাৰ্ফিউ, মানে কোনো ধৰণৰ উইকেণ্ড লকডাউন টাইপৰ তেনেকুৱা এটা অপশ্যন আছে। 6 বজাৰটো হয়তো কাৰ্ফিউটো আৰু আগলৈ লৈ আহিব পাৰে, 2 বজাৰমানৰ পৰা কাৰ্ফিউ লগাই দিব পাৰে, তাৰমানে ৰাতিপুৱা সেই 7 বজাৰ পৰা 2 বজালৈকেহে খোলা থাকিব, তেনেকুৱা এটা অপশ্যনো আপুনি নুই কৰিব নোৱাৰে যে 2 বজাৰ পৰা কাৰ্ফিউ, তাৰমানে হাফ লকডাউন, হাফ ডে লকডাউন টাইপৰ তেনেকুৱা এটা হ'ব যে এই 4 ঘণ্টাৰ কাৰণেহে খোলা থাকিব, বা 8 বজাৰ পৰা 12 বজালৈ খোলা থাকিব, 12 বজা অনৱাৰ্ডছ বন্ধ থাকিব। চ' কেনে কেইবাটাও অপশ্যনছ আছে তেওঁলোকৰ হাতত, পাৰ্মুটেশ্যন কম্বিনেশ্যন আছে, কেবিনেটত সিদ্ধান্ত ল'ব। ইয়াতে তেওঁলোকে খুব এটা চাইণ্টিফিকেলি বস্তুটো চাইছে যে কিমান দিনত কিমান পজিটিভ ৰেট হৈছে, কণ্টেইনমেণ্ট কৰাৰ পিছত সেই কণ্টেইনমেণ্ট জ'নবিলাকত কিমান পজিটিভিটি হাৰ কমিছে, তাত টেষ্টিং কিমান হৈছে, ভেকচিনেশ্যন হৈছে নে নাই, এনে কেতবোৰ গোটেই পৰ্যালোচনা কৰি পেলাই মই ভাবোঁ এটা প্ৰেজেণ্টেশ্যন তাত হ'ব, আৰু তাৰ পৰিপ্ৰেক্ষিত তাৰ পিছত আজি কেবিনেটে সিদ্ধান্ত ল'ব যে ফুল লকডাউন দিম, পূৰ্ণ লকডাউন হ'ব, উইকেণ্ড লকডাউন হ'ব, কাৰ্ফিউ সময় আগবঢ়াই দিব, এনে কেতবোৰ মেজাৰ্ছ ল'ব আৰু খুব কঠোৰভাৱে বলবৎ কৰিবলৈ কাৰণে নিৰ্দেশ দিছে প্ৰশাসন আৰু আৰক্ষীক। চ' আমি আজি ৰাতিপুৱাই আমি সতৰ্ক কৰি দিছোঁ ৰাইজক যে কাৰ্ফিউটো যোনটো আছে সেইটো লাইটলি নল'ব, আপোনালোকক আৰক্ষীয়ে ৰাস্তাত যদি পায়, যদি ভেলিড, আপুনি যদি এক্সেম্পটেড নহয়, আপুনি যদি যাবলৈ আপোনাৰ যদি তেনেকুৱা বিশেষ পাছ নাথাকে বা যোনখিনি নিষিদ্ধ ভিতৰত যদি নপৰে তেতিয়াহে পাৰিব, নহ'লে আপুনি কিন্তু যাব নোৱাৰিব। চ' আৰু কঠোৰ হ'ব, আৰু যোনটো ইয়াৰ ৰেগুলেশ্যনছ আছে তাৰ মতে
আইনী ব্যৱস্থা ল'ব। চ' এনে কেতবোৰ কিন্তু আজি ৰাতিৰ প্ৰায় মই ভাবোঁ 6 বজাৰ প্ৰায় যি কাৰ্ফিউ আৰম্ভ হ'ব কিন্তু যথেষ্ট কঠোৰ হ'ব বুলি ইতিমধ্যে আৰক্ষী প্ৰশাসনৰ ফালৰ পৰা আমাক জনাইছে, যিহেতু মুখ্যমন্ত্ৰীৰ প্ৰথমখন ক'ভিড ৰিভিউ মিটিঙত সেই তেনেকুৱা এটা সিদ্ধান্ত লৈছে। চ' এনে কেতবোৰ ডেফিনেটলি সিদ্ধান্ত ল'ব। আৰু এটা কথা সুধিব বিচাৰিছোঁ যে মুখ্যমন্ত্ৰীয়ে দায়িত্ব লোৱাৰ পিছতে 24 ঘণ্টাৰ ভিতৰতে ডক্টৰসমূহ বিতৰণ কৰা হৈছে, নতুন বহু মুখক দায়িত্ব দিয়া হৈছে, তেওঁলোকৰ বাবে কিমান প্ৰত্যাহ্বান হ'ব যিহেতু ক'ভিডৰ পৰিস্থিতি আছে? চাওক, আপুনি যদি আজি যদি পৰ্টফলিঅ'ৰ ডক্টৰ বিতৰণৰ যদি আপুনি তালিকাখন চাই যথেষ্ট গুৰুত্বপূৰ্ণ ইণ্টাৰেষ্টিং আপুনি যদি চাই, প্ৰথম কোনো মানুহে হয়তো ভাবিব পৰা নাছিলে যে স্বাস্থ্যটো বেলেগ এগৰাকী দিব। এতিয়া আজি স্বাস্থ্যমন্ত্ৰী হিচাপে দিয়া হৈছে কেশৱ মহন্ত, অগপৰ মিত্ৰ দলৰ। এতিয়া মই ক'ম যে কেশৱ মহন্তৰ কাৰণে এইটো এটা অতিকৈ গধুৰ বিগ ৰেছপনচিবিলিটি, কিন্তু হয়তো ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই চাইছে যে অভিজ্ঞতাৰ ফালৰ পৰা তেওঁ হয়তো মন্ত্ৰী হিচাপে অভিজ্ঞতা, কিন্তু তেওঁ ধৰক আজি পলিটিকেলি আজি বহু বছৰ ধৰি তেওঁ পাৰ্লিয়ামেণ্টত আছিলে, তেওঁ অসমত আছিলে, যোৱাবাৰ মন্ত্ৰীও আছিলে। চ' হয়তো তেওঁৰ এটা বিশ্বাস যে কেশৱ মহন্ত ডাঙৰীয়াই এই বিভাগটো এটা ভালকৈ গতি দিব পাৰিব। কাৰণ চাওক, মুখ্যমন্ত্ৰী হিচাপে তেওঁ থাকিবই, তেওঁৰ যোনখিনি এক্সপিৰিয়েঞ্চ যোৱা বছৰৰ ক'ভিড মেনেজমেণ্টৰ ক্ষেত্ৰত সেইখিনিতো পাবই, গোটেই টীমটোৱে পাব, কাৰণ তেওঁ লিডাৰ হয়। কিন্তু তেওঁৰ হয়তো বিশ্বাস যে যিহেতু এতিয়া মুখ্যমন্ত্ৰীজনে যদি হেল্থটো লৈ লয় তেতিয়া প্ৰব্লেমটো ক'ত আছে, তেওঁ ট'টেলি এটা জেগাতে ফ'কাছ হৈ থাকিব লাগিব, বাকীবিলাক বিভাগ চোৱাত দিগদাৰিব। চ' তেওঁ এনেকুৱা এজন তেওঁৰ কেবিনেটৰ পৰা বাছি উলিয়াইছে যে এই মানুহজনক মই খুব কনফিডেণ্টলি মই তেওঁক এই দায়িত্বটো দিব পাৰোঁ। চ' বেষ্ট অফ লাক কেশৱ মহন্ত ডাঙৰীয়া, আপোনাক শুভেচ্ছা জনাইছোঁ, কাৰণ গধুৰ দায়িত্ব কিন্তু অসমবাসী আপুনি যিহেতু মুখ্যমন্ত্ৰী আপোনাক দায়িত্বটো দিছে ভাবি চিন্তি দিছে আৰু আমাৰো বিশ্বাস আপুনি পাৰিব বুলি, সেইটো এক নম্বৰ। দুই নম্বৰ পৰ্টফলিঅ'টো হৈছে অজন্তা নেওগ বিত্তমন্ত্ৰী। তেওঁ বিত্তমন্ত্ৰী দিয়াৰ লগে লগে তেওঁ অলৰেডি আজি ৰেকৰ্ড বুকছত আহি গ'ল। ৰেকৰ্ড বুকছত এইটো কাৰণে আহিছে, যোনটো অসম এছেম্ব্লিৰ ৰেকৰ্ড বুকছত তেওঁৰ নামটো ইমিডিয়েটলি ৰাজভৱনৰ পৰা যেতিয়াই ন'টিফাই হৈ আহিলে তেওঁ অসমৰ প্ৰথম মহিলা বিত্তমন্ত্ৰী হিচাপে স্বীকৃতি পালে, তেওঁৰ নামটো ইতিমধ্যে ৰেকৰ্ড বুকছত গুচি গ'ল। কাৰণ সেইটো এটা মই ভাবোঁ বৰ ইণ্টাৰেষ্টিং মুভ, যদি হয়তো এনেকুৱা হয়তো যদি কেন্দ্ৰত যদি নৰেন্দ্ৰ মোদীয়ে নিৰ্মলা সীতাৰমণক দিব পাৰে অসমত কিয় দিব নোৱাৰিব, এটা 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 তেওঁ এটা এক্সাম্পল ছেট কৰিছে। মই ভাবোঁ সেইটো এটা, আৰু আপুনি অজন্তা নেওগ দক্ষ মন্ত্ৰী তাত কোনো সন্দেহ নাই, কংগ্ৰেছৰ কালত পি ডব্লিউ ডি বিভাগটো খুব ভাল ধৰণে চলাইছিলে, যাৰ কাৰণে তেওঁ বিজেপিলৈ আহিলে, ভাল ভোটত জিকিলে, আৰু তেওঁক ফাৰ্ষ্ট টাইম বিজেপিলৈ আহিছে যদিও তেওঁৰ দক্ষতা আগত ৰাখি তেওঁক এনেকুৱা এটা গধুৰ দায়িত্ব দিয়া হৈছে। আৰু সেইকাৰণে তেখেতক আমি যেতিয়া সাক্ষাৎ কৰিছিলোঁ, আমাৰ সতীৰ্থ সাংবাদিক সুনীলে যেতিয়া সাক্ষাৎকাৰ লৈছিলে সেই কথাটো তেওঁ স্পষ্টভাৱত কৈছে, তেওঁ মানে কথাখিনি ধৰিব পাৰি যে তেওঁ সেইটো চেলেঞ্জ হিচাপে লৈছে। তিন নম্বৰ বিভাগটো হৈছে এডুকেশ্যন, শিক্ষা বিভাগটো ডক্টৰ ৰণোজ পেগু। এতিয়া ৰণোজ পেগু তেওঁ এজন ডক্টৰ বাই প্ৰফেশ্যন, কিন্তু তেওঁ আপুনি যদি চাই তেওঁ যি ট্ৰাইবেল ৰাজনীতি, জনজাতীয় ৰাজনীতিৰ লগত, ষ্টুডেণ্ট পলিটিক্সৰ লগত বহুত দিন ধৰি জড়িত হৈ আছিলে, খুব ষ্টেবল, খুব চেঞ্চিবল এজন নেতা, আমি যিমান দূৰ তেওঁক জানো সাংবাদিক হিচাপে খুব ফ'কাছড, যুক্তি সহকাৰে কথা কয়, নো ননচেন্স কাইণ্ড অফ এ পলিটিচিয়ান। চ' মই ভাবোঁ যে শিক্ষা বিভাগটো খুব চাই চিতি দিছে, যিহেতু তেওঁ এগৰাকী জনজাতীয় প্ৰতিনিধি, তেওঁ হয়তো এটা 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 ধাৰণা আছে যে পিছপৰা, যে এডুকেশ্যন ৱাইজ লিটাৰেচি ৰেট জনজাতীয়সকলৰ কিছু সংখ্যক মানুহৰ মাজত কম থাকে, এই আগত ৰাখি তেওঁ এই এডুকেশ্যন বিভাগটো, শিক্ষা বিভাগটো এটা গতি দিব, নতুন এটা মাত্ৰা দিব বুলি সবৰে মনে হয়। আৰু মই ভাবোঁ সেইটো এটা ভেৰি ভেৰি ষ্ট্ৰং মেছেজ দিবলৈ চেষ্টা কৰিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই, যে আই মিন বিজনেছ, মোক লাগে পাৰফৰ্মেঞ্চ, আৰু মই এই মন্ত্ৰীসভাৰ ভিতৰত এইজনক অতিকৈ যোগ্য বুলি ভাবোঁ, এডুকেশ্যনটো মই দিছোঁ। আৰু আমাৰ বিশ্বাস যে ডক্টৰ ৰণোজ পেগুৱে শিক্ষাটোক এটা নতুন মাত্ৰা দিব, এটা নিউ হাইলৈ লৈ যাব, আৰু যিহেতু তেওঁ মই কোৱাৰ নিচিনাকৈ নো ননচেন্স কাইণ্ড অফ এ পলিটিচিয়ান, তেওঁ
he will mean business from day one. আৰু এটা কথা আমি সুধিব বিচাৰিছোঁ যে মুখ্যমন্ত্ৰী হোৱাৰ পিছত দ্বিতীয়খন সংবাদমেল 7টা বজাত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সম্বোধন কৰিব কিবা গুৰুত্বপূৰ্ণ ঘোষণা থাকিব গুৰুত্বপূৰ্ণ থাকিব যে মোৰ মতে চক এতিয়া সবতকৈ গোটেই অসমবাসীৰ দৃষ্টি আছে 7 বজালৈ যে কি হ'ব লকডাউন দিবনে কাৰণ ক'ভিডে যেনেধৰণে মানুহক আতংকিত কৰিছে মইতো ভাবোঁ প্ৰতিটো ঘৰতে কাৰোবাৰ নহয় কাৰোবাৰ ক'ভিডত আক্ৰান্ত হৈ আছে বা হৈ গৈছে চ' মানুহে গম পাইছে যে এই দ্বিতীয় ৱেভটো কিমান ভয়ংকৰ কেনেধৰণে মানুহক মানে একদম চেপি পেলাইছে বহুত মানুহৰ পৰিয়ালৰ মৃত্যু হৈছে চ' সেই পৰিপ্ৰেক্ষিতত চবৰে দৃষ্টি আছে যে লকডাউন দিব নেকি বা কি ব্যৱস্থা ল'ব চ' আমি যদি ছ'চিয়েল মিডিয়াত চাওঁ লকডাউনৰ প্ৰসংগটো একদম হৈ আছে ট্ৰেণ্ডিং কিন্তু চৰকাৰে চাব এটা দুটা তিনিটা কথা 17.80 যোনটো পজিটিভিটি ৰেট অল ইণ্ডিয়া নেশ্যনেল তাৰ বিপৰীতে কিন্তু ইটছ হাফ 50% 8-9 ভিতৰত আছে চ' সেই হিচাপে অসমে এই পৰ্যন্ত আজিৰ দিনটো পৰ্যন্ত দে আৰ নট ডুইং বেডলি যদিও আমি নিবিচাৰোঁ যে এজনো মৃত্যু নহওক কাৰো নহওক সেইটোৱে আমি বিচাৰোঁ কিন্তু আপুনি যদি নেশ্যনেল ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত চাই আজিৰ দিনটোতো কিন্তু অসমে ষ্টেটিষ্টিক্স হিচাপত ফিগাৰ্ছ হিচাপত সংখ্যা হিচাপত দে আৰ ডুইং প্ৰিটি ৱেল আজিৰ দিনটোতো মানে হস্পিটেলৰ বিছনাৰ বদলি মাটিত থাকিবলগীয়া পৰিৱেশ হোৱা নাই ক'ৰবাত এটা দুটা বিক্ষিপ্ত হ'ব পাৰে সেইটো মই নকওঁ কিন্তু যদি আমি ব্ৰডলি চাওঁ তেনেকুৱা এটা পৰিৱেশ এটা হ'বগৈ পাৰে কিন্তু আজি যদি কাইলৈ যদি একেদিনে 10,000 হৈ যায় তেতিয়াহ'লে বিয়ণ্ড কণ্ট্ৰল হ'ব কিন্তু এই মুহূৰ্তলৈকে তেনেকুৱা এটা পৰিৱেশ চ' চাব চৰকাৰে লকডাউন দিম নে আৰু অলপ ৰেষ্ট্ৰিকশ্যনছ লগাওঁ কঠোৰ হওঁ সেই গোটেই বস্তুখিনি তেওঁলোকে চালি জাৰি চাই 7 বজাৰ যি সাংবাদিক মেল হ'ব মুখ্যমন্ত্ৰীৰ কেবিনেটত সিদ্ধান্তসমূহ তাত ব্যাখ্যা কৰিব।